ঘৰ সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া পেডিয়াছিয়'ৰ 7 প্লাছ স্পেচিয়েলাইজড নিউট্ৰিশ্যন ফৰ 7 প্লাছ কিডছ নমস্তে ইণ্ডিয়া মিল্ক ষ্টাৰ্ট ছলিড এভৰি ডে আৰু ইণ্ডিগ' পিউ ইনামল এণ্ড ইণ্টেৰিয়'ৰ ইমালচন্স খাবতি পোৱা ৰহণীয়া পুলনীতে হেঙুলীয়া কাষতে হেপাহরে মা জুনাকর ঠিকনা মুঠিতে ফুলা হাত দেখাজু আহার ঘরে খনি বরকতে হল বাড়ি ঘর আপন জন বিচারি খালু সমীৰ বাসুক ঘৰলৈ অনাৰ সময় আহি গ'ল। মৰিবলৈ ওলাইছে কিন্তু এতিয়াও মুখতহে একেটা নামি বাসু বাসু আমিবোৰ মানে কোন তেনেকে নক'বচোন এইখিনি সময়ত অন্তত কিমান হেঁপাহ আছিল এদিন ঘৰলৈ যাম কিন্তু এনেকুৱা এটা দিনৰ কল্পনা মই কেতিয়াও কৰা নাছিলো সম্ভৱী মোৰ ল'ৰাটো অকলশৰীয়া হৈ পৰিব মই তাক মোৰ লগত ৰাখিব বিচাৰো তোমাৰ লাজ লগা নাই এই কথাবোৰ ক'বলৈ তোমাৰ লাজ লগা নাই আচৰিত অম্বা আপুনি কি ভাবিছে এই সকলোবোৰ জনাৰ পাছত মই আপোনাৰ লগত থাকিম তেনেকে নক'বা অম্বা তেনেহলে আপুনি কি আশা কৰে সতিনীৰ ল'ৰাক আনি মই ঘৰ সোমোৱাম আপুনি মই ভবা নাছিলো আপুনি মোৰ লগত ইমান ডাঙৰ বিশ্বাসঘাতকতা কৰিব বুলি শেষ হৈ গ'ল মোৰ সকলোবোৰ মই বিশ্বাসঘাতক নহয় অম্বা পৰিস্থিতিয়েই তেনেকুৱা আছিল মই গীতাক বিচৰা নাছিলো পৰিস্থিতি যিয়েই নহওক কিয় সত্য এয়াই যে আপুনি মোক ফাঁকি দি আৰু এখন সংসাৰ চলাই আছিল আপুনি মোক এটা প্ৰশ্নৰ উত্তৰ দিয়ক আপুনি আমাক বিচাৰে নে সেই ল'ৰাজনক এয়া কেনেকুৱা প্ৰশ্ন অম্বা উত্তৰ মোক এতিয়াই লাগে যদি আমাক বিচাৰে তেতিয়াহ'লে সেই ল'ৰাজনক সম্পূৰ্ণৰূপে ত্যাগ কৰিব লাগিব কওক পাৰিব নে নোৱাৰে
তেওঁলোক আহি পালে বিশ্বাসী হোৱা নাই সম্ভৱী, এখন ঘৰত যে মই মই থিয় দি আছো। আগৰে পৰাই ভগৱানক এটা বস্তুৰ কাৰণে প্ৰাৰ্থনা কৰিছিলো, এটা পৰিয়াল। জীৱনত সকলো আছে, আপোন বুলিবলৈ নিজৰ মানুহে নাছিল মাত্ৰ। আজি মনটো বৰ ভাল লাগিছে, ইমান দিনে মনতে পুহি ৰখা সপোন এটা যেন পূৰণ হ'বলৈ গৈ আছে। ৰক্তিমা, ৰক্তিমা, অমা, এওঁলোকক দেউতাৰ ওচৰলৈ লৈ যোৱা। মা, নামাতিবা মোক মা বুলি, মই তোমাৰ মাৰ নহওঁ। যি উদ্দেশ্যৰে এইখন ঘৰলৈ আহিছা সোনকালে শেষ কৰা আৰু যোৱা। মই তোমাৰ মুখখনো চাব নিবিচাৰো। আহক, আপোনালোকক মই দেউতাৰ ওচৰলৈ লৈ যাওঁ। Oh!
কোনো কথা নাই দিয়া, কোনো কথা নাই। তুমি পরিচয় নিদিলেও মোর কোনো আপত্তি নাই দেউতা। দেউতা দেউতা, বাসুহত আহিছে। ক্ষমা করে নিবি বাসু, তোর প্রতি থাকা দায়িত্ব পালন করিব নোৱাৰিলো। তেনেকে নকবাসুন দেউতা, মার ঢুকার পাছত এবারও তোর চলে যাব নোৱাৰিলো, অকলে দিল তোক। তেনেকে নকবা না, তেনেকে নকবা দেউতা। মই তোলে প্রতি মাহতে টাকা পঠিয়াও, কিয় ঘুরাই পঠিয়াও, কিয়? মোক তোমার টাকার প্রয়োজন নাছিল, তোমার পরিচয়ের হে প্রয়োজন আছিল দেউতা। কোনো কথা নাই দিয়া, কোনো কথা নাই। তুমি পরিচয় নিদিলেও মোর কোনো আপত্তি নাই দেউতা। দেউতা মাই কৈছিল দেউতাৰ প্ৰতি তুই কোনো ধৰণৰ অভিযোগ নাৰাখিবি, কোনো ধৰণৰ অভিযোগ নাৰাখিবি।
এদিন নহয় এদিন তোক দেউতাৰাই বিচাৰিবই এদিন নহয় এদিন তোক দেউতাৰাই বিচাৰিব কোনো দরকার নাই ইহতক চাহ খাবলে মোরটো মন ইহতক বি খাবলে তোমার বুয়ারি কার বাবে এই চাহৰ আয়োজন পাছুহত আহিছে কোনো দরকার নাই ইহতক চাহ খাবলে মোরটো মন ইহতক বি খাবলে আর কই থলো তোমাক মাত বোল যাতে ইহতর লগত নকরা তুমি আর যদি মোর কথা অবজ্ঞা করা দিগদার আছে তোমার বুঝিলে নহয় দেউতাক হিচাপে মই মোৰ ল'ৰাৰ দায়িত্ব পালন কৰিব নোৱাৰিলোঁ মোৰ ল'ৰাৰ দায়িত্ব মই তোমাক দিলোঁ চম্ভালিবা তাক হ'ব দেউতা মৰমত ৰাখিবি বোৱাৰীক
দেউতা তুমি শুই দিয়াচোন অলপ। দেউতা ইমান কথা পাতিব নালাগে তুমি, এতিয়া শুই দিয়াচোন তুমি। মোৰ আৰু বেছিদিন নাই অ। দেউতা সিহঁতক এইখন ঘৰতে থাকিব দিছে। এতিয়া তুমি কি কৰিবা? দেউতাই ইমান হেঁপাহেৰে তোমাক বিচাৰিছে। অনুপম, তই যি কৰ কৰ, মই বাধা নিদিওঁ। মাত্ৰ দেউতাৰ আগত একো নকৰিবি। সহযোগ করলে আমুল, দ্য টেস্ট অফ ইন্ডিয়া, পেডিয়াসিওর 7 প্লাস, স্পেশালাইজ নিউট্রিশন ফর 7 প্লাস কিডস, নমস্তে ইন্ডিয়া মিল্ক, স্টার্ট সলিড এভরিডে, আর ইন্ডিগো পিউ ইনামল অ্যান্ড ইন্টেরিয়র ইমালসেন্স।